উন্নয়ন মঞ্চৰ উদ্যোগত আত্মসহায়ক গোটৰ প্ৰশিক্ষণ আৰম্ভ। হুজাই উন্নয়ন মঞ্চৰ উদ্যোগত আৰু নাবাৰ্ডৰ সহযোগত আজি হুজাই ৰাজবাৰী গাঁও পঞ্চায়ত কাৰ্যালয়ত আত্মসহায়ক গোটৰ বিশেষ প্ৰশিক্ষণৰ শুভাৰম্ভ কৰা হয়। এই অনুষ্ঠানত উপস্থিত থাকে নাবাৰ্ডৰ চি জে এম বিজু এন গ্ৰুপ, হুজাইৰ বিধায়ক ৰামকৃষ্ণ ঘোষ আৰু অন্যান্য লোকসকল। সভাৰ আৰম্ভণিতে হুজাই উন্নয়ন মঞ্চৰ সঞ্চালক সুজয় দত্ত সকলোকে আদৰণি জনায়। হুজাইৰ বিধায়কে উন্নয়ন মঞ্চৰ এনে কামক শলাগ লয়। নাবাৰ্ডৰ চি জে এম এ এনে প্ৰশিক্ষণৰ দ্বাৰা আত্মসহায়ক গোটসমূহৰ উপাৰ্জন দুগুণ হ'ব বুলি আশা কৰে। উন্নয়ন মঞ্চৰ সঞ্চালক সুজয় দত্তই পৰিচালনা কৰা সভাখনত আত্মসহায়ক গোটসমূহক আধুনিক পদ্ধতিৰে বিজ্ঞানসন্মতভাৱে ডায়েৰী, কুকুৰা পালন, ছাগলী পালন, বাঁহ বেতৰ শিল্প সন্দৰ্ভত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। কিন্তু এজন দুজন অফিচাৰে সকলোখিনি কাম কৰিব নোৱাৰে, ভাৰতবৰ্ষখন বহুত ডাঙৰ। সেইকাৰণে এই এন জি অ'ৰ জৰিয়তে যিখিনি আই আই বা এছ আই ডিৰ নিচিনা যিটো কাম আৰম্ভ কৰিছে সেইটো সঁচাকৈ মানে আমি প্ৰশংসা কৰিবই লাগিব। আৰু তেতিয়া গাঁও গাঁও আমি মোদীৰ যিটো ভাৰত, আমাৰ নৰেন্দ্ৰ মোদীৰ যিটো ভাৰত, আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ যিখন অসমখন, তেতিয়া সৰ্বাংগন সুন্দৰ হৈ উঠিব। আৰু সৰ্বাংগীন সুন্দৰটো ক'ত হ'ব? উৎপাদনমুখীতাত যাব। যেতিয়া উৎপাদনমুখীতাত যাব মানুহে, তেতিয়াহে অসমখন উন্নয়ন কৰিব পাৰিব। সেইখিনি মোৰ মত, কাৰণ ৰাইজে আগবাঢ়ক, ৰাইজৰ সহযোগতো এইবিলাক মানে ধৰণৰ প্ৰগ্ৰামত লাগিব। এইখিনি আৰু না না সুবিধাটো আই আই বা এছ আই ডি তেখেতসকলে দিয়ে, আসাম গভৰ্ণমেণ্টে দিয়ে, কিন্তু সুবিধাখিনি আমি ল'ব নোৱাৰোঁ। সীমিত কিয় থাকে? কাৰণ সুবিধাখিনি ৰাইজে ইনভল্ভ হ'ব লাগে, যেনে এই সংগঠনটো নিজে ইনভল্ভ হৈছে। এইটো নহয় কি তেখেতসকলক তেখেতসকলে নিজে দায়িত্ব লৈছে। এনেধৰণৰ আৰু সংগঠনৰ জন্ম হ'ব লাগিব, আৰু সংগঠনৰ জন্মই এনেধৰণৰ প্ৰগ্ৰামবিলাক পাতিব লাগিব। তেতিয়া ৰাইজে ইনভল্ভ হ'ব পাৰিব, ইকনমিক এক্টিভিটিজবিলাকত ইনভল্ভ হ'লেহে পাৰ কেপিটা ইনকামটো বাঢ়িব। তো সেইকাৰণে মই কৈছোঁ, এই এন জি অ'টো যিনে অৰ্গেনাইজ কৰিছে তেখেতসকলক মই ধন্যবাদ দিছোঁ, যে আপোনালোকৰ নিচিনা আৰু ৰাইজে বিভিন্ন ধৰণৰ ভলিউণ্টেৰী অৰ্গেনাইজেশ্যনছ পাতি এই নাবাৰ্ড, আই আই এছ আই ডিৰ নিচিনা সংগঠনবিলাকক মাতি আনি ৰাইজক ট্ৰেইনিং দিব লাগে। হাম লোগ ইধৰ নাবাৰ্ড চে আয়া হুঁ। নাবাৰ্ড আইচাই দেশ কে এক বিকাশ বেংক বোলতা হুঁ। ইন ইংলিশ মে ডেভেলপমেন্ট বেংক অফ দ্য নেশন, ডেভেলপমেন্ট বিকাশ দেশ কা বিকাশ বেংক হে। সো গ্রামীণ আর কৃষি মেখলা কে জো ভি বিকাশ কা জো ভি করনে কা হে ও নাবাৰ্ড কর রহা হুঁ। নাবাৰ্ড ভারত সরকার কা এক এক সংস্থা হে। আর হাম লোগ ইধর আয়া হে ক্যোঁকি এ ইধর জো বৈঠ রহা হে ও উমন এস এস জি গ্রুপ মেম্বার্স হে। वुमन का सेल्फ हेल्प ग्रुप मेंबर्स है। ये सेल्फ हेल्प ग्रुप मेंबर्स को अभी उन लोग सब इकट्ठा होकर के मेंबरशिप लिया हो, सो उसको अभी नेक्स्ट उसका स्टेज ऑफ लाइफ पर उसका जस्ट उसको जो अभी जो भी जो मिलता है उसको डबल, उसको दौड़ा और इनकम कैसा मिलेगा, वो इनकम उसका बढ़ा करने के लिए क्या क्या करेगा, वो सोच करके हम ऐसा कैपेसिटी बिल्डिंग प्रोग्राम और ट्रेनिंग प्रोग्राम करता हूँ। वो ट्रेनिंग प्रोग्राम के लिए हम लोग का नाबार्ड और बाकी नाबार्ड बाकी सरकारी संस्थाओं से जोड़ करके हम लोग देता हूँ। वो प्रोग्राम के लिए मैं संस्था का मूल उद्देश्य क्या है? मुख्य उद्देश्य ग्रामीण और कृषि मेघला में उसका उन्नति काम करने के लिए जो भी पर्टिकुलरली बैंकों से ऋण लेकर के और क्रेडिट रिलेटेड एक्टिविटीज करने के लिए है। हमारा मिशन है रूरल प्रॉस्पेरिटी थ्रू क्रेडिट एंड रिलेटेड सर्विसेज। ग्रामीण मेघला के उन्नमति के लिए वो क्रेडिट से क्या क्या होगा, वो ये हमारा उद्देश्य, वो मिशन है। अच्छा, सिक्स थर्टी, वो मेरा दोस्त को ही मालूम है। वो थर्टी तीस मेंबर्स का दो ग्रुप है ना, थ्री ग्रुप से नब्बे ग्रुपों को, 90 लोगों को इधर ट्रेनिंग। हाँ पक्का, ये सक्सेसफुल हो जाएगा तो और हो जाएगा। जो MEDP प्रोग्राम है, মাইক্রো এন্টারপ্রেনারশিপ ডেভেলপমেন্ট প্রোগ্রাম, এই প্রোগ্রামের জড়িয়ে আজ ইনগ্রেশন সেরিমনি হয়েছে। তাতে নাবাডর CGM আহিলে আর আমি NGO ফালের ভলেন্টিয়ার সকলে মেম্বার সকলে
অফিস বিয়ারার সকলে আমি যিমান অসম গভর্নমেন্টৰ যিবোৰ ডিপার্টমেন্ট আছে লাইন ডিপার্টমেন্ট বুলি কয় তেওঁলোকে আহিছে ইয়াত তেওঁলোকে এই 15 দিন ট্রেনিং দিব যদি কোনোবা বেনিফিসিয়ারি জিয়তে তেওঁলোকৰ মনৰ যিবোৰ ইচ্ছা আছে যে মই কিবা কৰিম বা জি কৰি আছো এটো ডবল কৰিম তেনেকে তেওঁলোকৰ শিক্ষাবোৰ গ্ৰহণ কৰি তেওঁলোকে কাম হাতে কলমে কামত লাগি যাব পাৰে আৰ্থিকভাৱে হয় আমি নকৰো আমি সাপোর্ট কৰিম বেংকৰ পৰা লোন লবলৈ ইয়াতে 30টা লৈ আছে কেনেন মেম্বৰ কাৰণে 30টা লোৱা হৈছে ডাইৰী পলিটি গটাৰীৰ কাৰণে আমি আমি গুড লম কিন্তু আৰু এটা প্ৰজেক্ট জমা দিয়া হৈছে এইটো হেণ্ডলুমৰ ওপৰত যেতিয়া প্ৰজেক্টটো স্যাংচন হ'ব তেতিয়া আমি সবকে মাতিম এনেকৈ ইনগ্ৰেশ্যন কৰিম ট্ৰেইনাৰ আনিম প্ৰজেক্ট কি কি ট্ৰেইনিং দিব 15 দিনৰ কি কি ট্ৰেইনিং দিব 15 দিনৰ বহুত ফাইনেন্সৰ ট্ৰেইনিং হ'ব ফাইনেন্সত কেনেকৈ কৰিব লাগে বুক মেইনটেনেন্স কেনেকৈ কৰিব লাগে যদি এটা গৰু আছে দুটা কেনেকৈ কৰিব পাৰে বা গৰু বেমাৰ হ'লে কি কৰিব লাগে তেনেকৈ ভেটেনাৰী অফিচাৰবোৰ আছে তেওঁলোকে ক'ব বেংক মেনেজাৰ আছে তেওঁলোকে ট্ৰেইনিং দিব আমি আমাৰ ৰিচোৰ্চ পাৰ্চন আছে আমি তেওঁলোকক হাতে কলমে যিবোৰ ট্ৰেইনিং দিব লাগে এইবোৰ আমি দিম আপোনালোকৰ এইটো অকল নগৰ অঞ্চল সাঙুৰি পেলাই ধৰিছেনে নাই আমি এই গাঁৱতে ধৰিছোঁ গ্ৰামীণ অঞ্চল।